subscribe and hit the bell icon for get latest update. SSC follow brother group of notification aru SSC post bharakhini post uriyat ullekh korise aru yat 4993 taka post ullekh korise aru yat kona kona apply koribo paribo aru yar khikhagot ora kiman ami video ti dekham gorike video ti skip na koka arambani par khekoloke sai jabo gorike yat ullekh korise yat LDC JSA PA SA and DEO vacancy yat 4893 taka post ase gorike yat online prokriya arambho hoi goise gorike ami video description ata link dis aru khe linkot goi আপোনালোকে অনলাইন প্ৰক্ৰিয়া এছএছসি কাৰণে এপ্লাই কৰিব পাৰে আৰু ইয়াত অনলাইন প্ৰসেস আৰম্ভ হৈছে ইয়া লাষ্ট ডেট হল 15 ডিসেম্বৰ লৈকে গতিকে 15 ডিসেম্বৰৰ ভিতৰত অনলাইন প্ৰক্ৰিয়া শেষ হ'ব গতিকে 6 তাৰিখৰ পৰাটো অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছিল গতিকে ইয়াত পোষ্ট আছে এক নম্বৰ পোষ্ট লয়াৰ ডিভিজন ক্লাৰ্ক এলডিসি জুনিয়ৰ সেক্ৰেটৰী এছিষ্টেণ্ট দুই নম্বৰ আছে পোষ্টেল এছিষ্টেণ্ট পিএ সৰ্টিং এছিষ্টেণ্ট এছএ ডাটা এন্ট্ৰি অপাৰেটৰ ডিইও আৰু ডাটা এন্ট্ৰি অপাৰেটৰ গ্ৰেড এ গতিকে এইকেইটা পোষ্ট আছে আৰু ইয়াত ভালেখিনি ইয়াত চেলাৰীৰ কথা ইয়াত উল্লেখ কৰিছে আৰু ইয়াত ডাটা এণ্ট্ৰি অপাৰেটৰত ইয়াত স্কিলটো উল্লেখ কৰিছে আৰু ইয়াত বয়স কিমান লাগিব ইয়াত উল্লেখ কৰিছে 18 বছৰৰ পৰা 27 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব গতিকে যিসকল কেণ্ডিডেট 18 বছৰৰ পৰা 27 বছৰ বয়সৰ ভিতৰত আছে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰে আৰু ইয়াত এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াত উল্লেখ কৰিছে এলডিসি জে এছ এ পি এ এছ এ ডিইও ইয়াত সকলোখিনিত পোষ্টৰ বাবে ইয়াত হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব গতিকে যিসকল হায়াৰ ছেকেণ্ডেৰী পাছ কৰা কেণ্ডিডেট আছে তেওঁলোকে এপ্লাই কৰিব পাৰে এই এছ এছ চিৰ এইখিনি পোষ্টত গতিকে ইয়াত অনলাইন প্ৰক্ৰিয়াৰ ইয়াৰ ফিজটো ইয়াত উল্লেখ কৰিছে 100 টকা ফিজ দিব লাগিব অ' বি চি এম অ' বি চিখিনি বাকী এছ চি এছ টিসকলে কোনো ধৰণৰ ইয়াত ফিজ উল্লেখ দিব নালাগে গতিকে ইয়াত উল্লেখ কৰিছে আৰু ইয়াত এক্সাম চেণ্টাৰকেইটা ইয়াত উল্লেখ কৰিছে আমাৰ নৰ্থ ইষ্টতো ভালেখিনি এক্সাম চেণ্টাৰ আছে ইটানগৰ ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ ইম্ফল চৌৰাণপুৰ উৰখুল শ্বিলং আইজল কহিমা আগৰতলা গতিকে এইকেইটা এক্সাম চেণ্টাৰ ইয়াত উল্লেখ কৰিছে গতিকে কোনকেইটা চেণ্টাৰত এক্সাম দিব পাৰি সেইটোত আপোনালোকে অনলাইন প্ৰক্ৰিয়াত সেইটো কৰিব লাগিব গতিকে আমি ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ তাত গৈ আপোনালোকে অনলাইন প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰে আৰু অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈ গৈছে 6 নৱেম্বৰৰ পৰা 15 ডিচেম্বৰৰ ভিতৰত গতিকে আমি ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ তাত গৈ আপোনালোকে অনলাইন প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰে আৰু যিসকল হায়াৰ ছেকেণ্ডেৰী পাছ কৰা কেণ্ডিডেট আছে যাৰ 18 বছৰৰ পৰা 27 বছৰ বয়সৰ ভিতৰত আছে তেওঁলোকে এছ এছ চিৰ 4893 পোষ্টত এপ্লাই কৰিব পাৰে গতিকে আজি ভিডিঅ'টি ইমানেই আছিলে ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব লগৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব আজি ভিডিঅ'টি ইমানেই ধন্যবাদ।